ৰাজ্যত অভাৱনীয় হাৰত বাঢ়িছে কৰ্কট ৰোগীৰ সংখ্যা। বছৰি 50,000 ৰোগীৰ দেহত ধৰা পৰিছে কৰ্কট ৰোগী। কম বয়সীয়া লোকৰ দেহত অধিক হাৰত বৃদ্ধি কৰ্কট ৰোগ। ৰাজ্যত এতিয়া দ্ৰুত গতিত বৃদ্ধি পাইছে কৰ্কট ৰোগত আক্ৰান্ত ৰোগীৰ সংখ্যা। বিশেষকৈ কম বয়সৰ যুৱক যুৱতীৰ দেহত অধিক হাৰত বৃদ্ধি পাইছে কৰ্কট ৰোগ। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ মতে শনিবাৰে সদৰি কৰিছে এই তথ্য। তথ্য অনুসৰি এটা বছৰত 50,000 পৰ্যন্ত লোক আক্ৰান্ত হৈছে এই ৰোগবিধত। খাদ্যভাস আৰু অন্যান্য কিছু কাৰণৰ বাবে বৃদ্ধি হৈছে এই ৰোগবিধৰ। এই ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি অহা সপ্তাহৰ ভিতৰত গুৱাহাটীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিব উত্তৰ পূবৰ পূৰ্ণাংগ কেন্সাৰ হস্পিটেল। ইয়াৰ উপৰিও 15 দিনৰ ভিতৰত আৰম্ভ হ'ব শিলচৰ কেন্সাৰ প্ৰতিষ্ঠান। ইয়াৰ লগতে 6খনকৈ জিলাত পূৰ্ণগতিত চলি আছে কেন্সাৰ মেডিকেলৰ নিৰ্মাণ কাৰ্য। এতিয়া বছৰত প্ৰায় 50,000 কেন্সাৰ নতুন নতুনকৈ আমি পাই থাকোঁ। বিবৰা কেন্সাৰ ইনষ্টিটিউটেও ইয়াৰ ইনিচিয়েটিভ লৈছে, লৈ আমি এতিয়া আৰ্লি ডিটেকশ্যনৰ কাৰণে চেষ্টা কৰিছোঁ। আমি এসপ্তাহৰ ভিতৰত আৰম্ভ কৰিম। মাৰ্চৰ ফাৰ্ষ্ট উইকত আমি শিলচৰ কেন্সাৰ হস্পিটেল আৰম্ভ কৰিম। গতিকে এতিয়া আমাৰ 9খন কেন্সাৰ হস্পিটেল অসমত ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বা কেইখনমান আমাৰ টাটা ট্ৰাষ্টৰ লগত যিটো কেন্সাৰ কেয়াৰ ফাউণ্ডেশ্যন, তাৰ অধীনত আমি ৰাজ্য চৰকাৰৰ পৃষ্ঠপোষকতাত আমি চলাই যাব পাৰিম। হিৰকজ্যোতি মালাকৰৰ প্ৰতিবেদন, News18 অসম নৰ্থ ইষ্ট। ৰাজ্যত অভাৱনীয় হাৰত বাঢ়িছে কৰ্কট ৰোগীৰ সংখ্যা। বছৰি 50,000 ৰোগীৰ দেহত ধৰা পৰিছে কৰ্কট ৰোগী। কম বয়সীয়া লোকৰ দেহত অধিক হাৰত বৃদ্ধি কৰ্কট ৰোগ। ৰাজ্যত এতিয়া দ্ৰুত গতিত বৃদ্ধি পাইছে কৰ্কট ৰোগত আক্ৰান্ত ৰোগীৰ সংখ্যা। বিশেষকৈ কম বয়সৰ যুৱক যুৱতীৰ দেহত অধিক হাৰত বৃদ্ধি পাইছে কৰ্কট ৰোগ। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ মতে শনিবাৰে সদৰি কৰিছে এই তথ্য। তথ্য অনুসৰি এটা বছৰত 50,000 পৰ্যন্ত লোক আক্ৰান্ত হৈছে এই ৰোগবিধত। খাদ্যভাস আৰু অন্যান্য কিছু কাৰণৰ বাবে বৃদ্ধি হৈছে এই ৰোগবিধৰ। এই ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি অহা সপ্তাহৰ ভিতৰত গুৱাহাটীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিব উত্তৰ পূবৰ পূৰ্ণাংগ কেন্সাৰ হস্পিটেল। ইয়াৰ উপৰিও 15 দিনৰ ভিতৰত আৰম্ভ হ'ব শিলচৰ কেন্সাৰ প্ৰতিষ্ঠান। ইয়াৰ লগতে 6খনকৈ জিলাত পূৰ্ণগতিত চলি আছে কেন্সাৰ মেডিকেলৰ নিৰ্মাণ কাৰ্য। এতিয়া বছৰত প্ৰায় 50,000 কেন্সাৰ নতুন নতুনকৈ আমি পাই থাকোঁ। বিবৰা কেন্সাৰ ইনষ্টিটিউটেও ইয়াৰ ইনিচিয়েটিভ লৈছে, লৈ আমি এতিয়া আৰ্লি ডিটেকশ্যনৰ কাৰণে চেষ্টা কৰিছোঁ। আমি এসপ্তাহৰ ভিতৰত আৰম্ভ কৰিম। মাৰ্চৰ ফাৰ্ষ্ট উইকত আমি শিলচৰ কেন্সাৰ হস্পিটেল আৰম্ভ কৰিম। গতিকে এতিয়া আমাৰ 9খন কেন্সাৰ হস্পিটেল অসমত ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বা কেইখনমান আমাৰ টাটা ট্ৰাষ্টৰ লগত যিটো কেন্সাৰ কেয়াৰ ফাউণ্ডেশ্যন, তাৰ অধীনত আমি ৰাজ্য চৰকাৰৰ পৃষ্ঠপোষকতাত আমি চলাই যাব পাৰিম। হিৰকজ্যোতি মালাকৰৰ প্ৰতিবেদন, News18 অসম নৰ্থ ইষ্ট।